ফরেনসিক বহুতটা ফরেনসিক আৰু আমাৰ লগত ভাই আছে নমিটিক ভাই আৰু আমি এতিয়া গৈছোঁ বৰপেটা সত্ৰ আৰু ধুনীয়াকৈ মই ড্ৰোন চোন ধুনীয়াকৈ পলিথিন গাঁঠি লৈ লৈছোঁ কাৰণ পানী মাৰিব বৰপেটাত মই গম পাওঁ আগতে নমিটিক ভাইৰ বাইকখন আমাৰ দেৱাশিষ মোৰ লগৰ এটাই ওলাই আছে কাৰণ তেওঁ মানে আজি ঠাইলে বাইক নচলায় আৰু আমি গৈছোঁ ডাইৰেক্ট বৰপেটা সত্ৰ আৰু বৰপেটা সত্ৰত আপোনালোকে লগ পাই আছে আৰু বৰপেটা সত্ৰত কোনো ধামাকা মানে ড্ৰোন শ্বট নমিটিক ভাইয়েও ভিডিঅ' কৰি আছে ময়ো কৰি আছোঁ স্পেচিয়েলি ধুনীয়া এটা ব্লগ দেখা পাই আছে আপোনালোকে একদম স্কিপ নকৰিব চাই থাকক আপোনালোকে কণ্টিনিউছলি আৰু ব্লগ भैया रेडी हाँ एकदम रेडी भाई एक बार बोल लो आप कोयला बाबा की जय हैप्पी होली भाइयो वेलकम टू असम गाइस वेलकम टू कोलकाता भाई एक मिनट रुकिए हैप्पी होली वेलकम टू पास पास दे रहा इसमें पास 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 अरे हप्पा का हाल लग रहा है बाइक रेडी है हमारा বৰপেটা সত্ৰ আহিলে আপোনালোকে ভালকে এনেকে ৰেডি হৈ আহিব পলিথিনত মোবাইল চোবাইল ভৰাই আহিব কাৰণ এনেকে পানী মাৰিবই মোৰ ড্ৰোনখন বঢ়িয়াকে পেকিং কৰি আনিছো আৰু আমি ডাইৰেক্ট গৈ আছো বৰপেটা সত্ৰ আৰু বৰপেটা সত্ৰত গৈ আপোনালোকক দেখাই আছো তাৰ ৰাতিপুৱাৰ পৰিৱেশটো কেনেকুৱা হয় তো চাই থাকো ভিডিঅ'টো একদম স্কিপ নকৰিব মই আৰু নমিটিক ভাই আগত থকা নমিটিক ভাইক বেছিকে পানী মাৰিছে চাওক গাইছে অলমষ্ট পাই গৈছো আৰু আমাৰ ভাই নমিটিক ভাই আছে ভাইয়া কেচা লাগা খতৰনাক লাগ ৰাখ ভাই সত্ৰ পালোহি বৰপেটা সত্ৰ নামঘৰ পালো আৰু মানুহ ইমান হোৱা নাই এতিয়া ৰং হলি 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 চবফালে ৰং আৰু মই আজি ফাৰ্ষ্ট টাইম ইমান ৰাতিপুৱা লাগে সত্ৰ নামিছোঁ এতিয়াই মানে বৰপেটাত মই আমি গোটেই বৰপেটাখন ঘূৰিলোঁ বাইকেৰে বা আৰু অলমষ্ট বাহিৰৰ পৰা বহুত মানুহ আহিছে সত্ৰখন চাবলৈ আৰু এতিয়া বাজিছে 11:30 আৰু 11:30 পৰিৱেশ চাওক গাইজ কিমান মানুহ হৈছে মই ভাবিছিলোঁ যে ভিতৰত মানুহ নাই এনেই পাতল মানুহ আৰু ভিতৰত চাওক চব গ্ৰুপ গ্ৰুপ হৈ পেলাই বহি লৈছে আৰু ৰঙত আমি কাকো চিনিব নাই এতিয়া কোন ক'ত আছে অকল মতা মানুহ নহয় মাইকী মানুহ আহিছে ইমান ৰাতিপুৱা দেখিছে 11:00 বজাত ইমান মানুহ আৰু অলপ দেৰি কিমান মানুহ হ'ব চাওক গাইছ আৰু গোঁসাই ইয়াৰ পৰা ওলাব আৰু গোঁসাই ওলাব টাইম আছে গোঁসাই 1টামান ওলাব আৰু গোঁসাই ওলোৱাতে টাইম দিয়া থাকে আৰু সেই টাইমতে গোঁসাইটো ওলাব আৰু ইয়াতে আমাৰ এতিয়া ডেন্স চলি আছে ডেন্স চাওক আমাৰ গাইছ ডেন্স গাইছ আমি ধুনীয়া কৰি পুৰা কাপোৰ চাপোৰ পিন্ধি ৰেডি হৈছোঁ কিন্তু তলত চাওক তলত পেণ্টবিলাকত ৰং আছে তলৰ পেণ্টটো চেঞ্জ কৰা আমি ওপৰৰ তলতে চেঞ্জ কৰিছোঁ আৰু আমি ড্ৰোন ড্ৰোন চোন লৈছোঁ ভিডিঅ' ল'ব লাগিব গোঁসাইটো এতিয়া ওলাই নিলে আৰু গোঁসাইটো ওলাই নি পেলাই হেক্টা হেক্টা খোৱা বুলি কয় হেক্টা খুৱাই পেলাই আৰু ঘূৰাই আনিব আৰু ঘূৰাই অনাৰ পিছত আমি আমাৰ জনী ল'ব কি ল'ব পাৰোঁ নাজানো ট্ৰাই কৰিম ভালকৈ ল'ব যিহেতু মোৰ ফাৰ্ষ্ট টাইম মানে জিলাপি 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 দেখি মোৰ বহুত খাব মন গৈছে আৰু সেই মানুহজনে পিছফালৰ পৰা হাই দিছে মোৰ কেমেৰাত আৰু আমি জিলাপি এতিয়া খাব টাইপ নাই কাৰণ গোঁসাইটো এতিয়া সত্ৰৰ ভিতৰত আনি আছে ত' ব'লক
হেত্তা খোৱা শ্ৰীকৃষ্ণক আনিলে সত্ৰৰ ভিতৰত হেত্তা খোৱা মানে বৰপেটা ভাষাত কি কয় যে জোৰোণ বুলি কয় যে আমাৰ অসমীয়া নিয়মত তো জোৰোণ জোৰোণ দি পেলাই আনিলে আৰু এতিয়া কৃষ্ণৰ বিয়া পাতিব দেখিব এতিয়া বিয়া হাত পাক ঘূৰাব আৰু লগতে বাঁহ ভাঙিব তো বাঁহ ভঙা কাজটো চাগে আগতে হৈ গ'ল তো ইয়ার লগতে মই আপোনালোকক ব্রোঞ্জৰ ওপৰত দেখাই দিছো আৰু ব্রোঞ্জটো আপোনালোকে চাই লওক কেনেকুৱা লাগিছে চাই কমেন্ট কৰি জনাব ভাল লাগিছে নে বেয়া লাগিছে অর্থাৎ কৃষ্ণক এনেকে সত্রর চারিওফালে হাত পাক ঘুরাব এতিয়ালৈকে পাঁচ পাক হয়ে গেল আর দুপাক আছে ঘুরাব আর এনেকে ঘুরাই আছে আর আমি চারিওফালের পর আপনার দেখাই আছো কেনেকে ঘুরায় এনেকে সবে মানে কান্ডত লো পেলায় গোটে মানুষে এনেকে ঘুরায় আর আমি বেলেগ লোকেশনের আপনার দেখাই আছো এনেকে ঘুরাই আছে আর সকলে এতে কি কয় সেয়া করে আছে সেয়া জানাই আছে যাতে সকলরে অপায়মঙ্গল দূর হয় আর সকলের ভালে থাকে আর এই বছরটা যাতে সকলরে ভাল যায় তার কামনায় সকলে সেয়া করেছে আর এই শেষ হওয়ার পিছত মন্দিরের ভিতর মানে কৃষ্ণ গোসাই সোমাব আর গুরুপুর আমি শুনিয়া মতে এনেকে গোসাই পিছফালে হাত পাক ঘুরলে সকলরে জীবনের কারণে অপায়মঙ্গল দূর হয় আর এনেকে সকলে হাত পাক গোসাই পিছফালে ঘুরে আর দৌল শেষ পিছত সত্রর পরিবেশটা চাওক গাইছে এনেকা লাগিছে একদম নিজান পড়ে গেছে কোনো একটা মুখর মাত নাই কারো একো শব্দ নাই একো সাউন্ড নাই ইমান বেয়া লাগে দেউল যাওয়ার দেউল শেষ হওয়ার পিছত আর গাইস আমার দেউল শেষ হয়ে গেল বহুত বেয়া লাগিছে দেউল শেষ হওয়ার পিছত বহুত বেয়া লাগে আর নেক্সট বছর মার্চতে দেউল হব আর মার্চর 24, 25, 26 নেক্সট ইয়ার দেউল হব সকলে চাব আহিব আর ভিডিওটি মানে খতম করলো কেনেকা পালে কমেন্ট করে জানাব টাটা বাই বাই।